বিভিন্ন অপরাধৰ গোচৰত কাৰাবন্দী জীৱন কটোৱা কাৰাবন্দী সকলৰ আছে এক সুকীয়া জীৱন এক সুকীয়া চিন্তা এই কথা প্ৰতিফলিত কৰিছে শিৱসাগৰ কাৰাগাৰৰ কাৰাবন্দীসকলে শিৱসাগৰ কাৰাগাৰৰ কাৰাবন্দীসকলে আজি প্ৰদৰ্শন কৰে শ্ৰীকৃষ্ণ দ্বাৰকালী নামৰ এখন ভাওনা এই ভাওনা উপভোগ কৰি অভিভূত হৈ পৰে অসম সাহিত্য সভাৰ সভাপতি ৰং ৰং তৰা শ্ৰীকৃষ্ণ দ্বাৰকালীলা এই ভাওনাখনত ভাও লৈছে বিভিন্নজনে প্ৰায় ১৮গৰাকী লোকে ভাও লৈছে এই ভাওনাখনত কিন্তু আপুনি শুনি হয়তো আচৰিত হ'ব শ্ৰীকৃষ্ণৰ ভাও লোৱা এই লোকজনে এজন হত্যাকাৰী আপুনি শুনি হয়তো আচৰিত হ'ব ইয়াৰে ১৪জন লোকে হত্যা আৰু ৪গৰাকী লোকেই বিভিন্ন অপহৰণৰ গোচৰত অভিযুক্ত এই লোককেইজনে সম্প্ৰতি বিভিন্ন অপৰাধত অভিযুক্ত হৈ আজীৱন বন্দীত্বৰ জীৱন কটাই আছে শিৱসাগৰৰ জিলা কাৰাগাৰত কিন্তু জীৱনত হত্যাৰ গোচৰত অভিযুক্ত হৈও শ্ৰীকৃষ্ণৰ আদৰ্শৰে বলিয়ান হ'ব খোজা এই লোকসকলেই কাৰাগাৰ কৰ্তৃপক্ষৰ সহযোগত মঞ্চস্থ কৰিলে শ্ৰীকৃষ্ণৰ দ্বাৰকালীলা শীৰ্ষক এই ভাওনাখন হত্যা অভিযোগৰ ইয়াত থাকিবলগা হ'ল আজীৱন কাৰাদণ্ড এতিয়া মোৰ ১০ বছৰ পাৰ হৈ গৈছে কাৰণ এতিয়া মই যিটো চৰিত্ৰ অভিনয় কৰিছোঁ বৰ্তমান মই চৰিত্ৰটো এজন গৰাকী গাহৰি লৈছোঁ প্ৰায় এমাহজোৰা আখৰাৰ অন্তত শিৱসাগৰৰ কাৰাগাৰৰ ভিতৰতে এই ভাওনাখন আনুষ্ঠানিকভাৱে মুকলি কৰা হৈছে এই অনুষ্ঠানত উপস্থিত আছিল সাহিত্য সভাৰ সভাপতি ৰংমং তেৰাং যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত একাংশ কাৰাবন্দীৰ দ্বাৰা নিবেদন কৰা এই অপূৰ্ব ভাওনাশৈলীত অভিভূত হৈ পৰে অসম সাহিত্য সভাৰ সভাপতি ৰংমং তেৰাং কাৰাবন্দীৰ পাশৱিক শক্তিসমূহক পৰাভূত কৰি মানৱীয় আৰু সামাজিক চেতনাক জাগ্ৰত কৰাৰ প্ৰয়াসৰ বাবে শিৱসাগৰ জিলা কাৰাগাৰ কৰ্তৃপক্ষই এনেধৰণৰ ব্যতিক্ৰমী আয়োজন কৰা বুলি সদৰি কৰিছে কেমেৰা পাৰ্চন মফিদুল ইছলামৰ সৈতে অতনু বৰা নিউজ লাইভ শিৱসাগৰ